মহানগৰী ৰাজপথৰ ওপৰত মাটি আৰু জাবৰৰ দম বোকা মাটিৰে ভৰিছে মহানগৰীৰ সানমাৰীৰ উৰণ সেতু ধাৰাবাহিকভাৱে চলা ডাম্পাৰৰ পৰা মাটি পৰি যোৱাৰ ফলত বোকাময় হৈ পৰিছে সানমাৰীৰ উৰণ সেতু দৃশ্যাংশ দৰ্শকক দেখুৱাইছো পৌৰসভাৰ জাবৰ কঢ়িওৱা বাহনৰ পৰাও পৰি গৈছে জাবৰ যাৰ ফলত বোকাময় আৰু ধূলিময় হৈ পৰিছে সানমাৰীৰ উৰণ সেতু প্ৰাত ভ্ৰমণলৈ অহা লোকৰ বাবে সৃষ্টি হৈছে অসুবিধাৰ শীঘ্ৰে এইসমূহ ডাম্পাৰ পৌৰসভাৰ জাবৰ কঢ়িওৱা বাহনৰ বিৰুদ্ধে প্ৰশাসনক ব্যৱস্থা গ্ৰহণ কৰিবলৈ আহ্বান জনাইছে লোকসকলে ইমান অসুবিধা হৈছে নহয় যে বোকাবিলাক পৰি থাকে মাটিবিলাক পেলাই পেলাই থৈ যায় আৰু সেইবিলাকতো ক'লেই দাদাই ক'লে যে বৰষুণ দিলে একদম বোকা হয় খুব অসুবিধা হৈছে এইটো অলপ প্ৰশাসনে চালে ভাল হয় নহ'লে আমি এইটো মৰ্ণিঙক জোন এটা কৰি দিছে যেতিয়া এই সুবিধাখিনি দিলে ভাল হয় আমাক আৰু ড্ৰেইনৰ পৰা জাবৰ উঠাই ছাইডত থৈ দিয়ে এইটোৰ পৰাওতো ধূলি আহে আমি ৰাতিপুৱা খোজকাঢ়িব আহোঁ এতিয়া আমি মানে ভাবি আছোঁ ইয়াতে খোজকাঢ়িবটো আমাৰ ভাল হ'বনে নাই ইমান পলিউশ্যন হৈছে আৰু দাদা বাকীতো কৈছে না দাদা চকু আমি মেলিবই নোৱাৰোঁ মাস্ক লৈ কাম নিদিয়ে ব্যৱস্থা কৰিব লাগে নহ'লে বহুত দিগদাৰ হৈ গৈছে আৰু আমি বহুত মানুহখিনি হেল্থৰ কাৰণে আহোঁ ইয়াতে আহি যদি হেল্থে বেয়া হৈ যায় কি লাভ আছে ইয়াত খোজকাঢ়ি তেনেকুৱা হৈ গৈছে ন কাৰণ চৰ্দি কাহ জ্বৰ হৈ গৈছে এইবিলাক চব ইয়াতে ধূলিৰ কাৰণে ইমান বেছি বোকাবিলাক পেলাই থৈ যায় গাড়ীবিলাকে এটা হিচাপত নিব লাগে ন এই ৰাস্তাখন দেখিছে না নাই একদম বোকা একদম বোকা মাটিৰে ভৰি পৰিছে আৰু ইমান ধূলি হয় খোজকাঢ়িব নোৱাৰি ইয়াতে ৰাতিপুৱা নলয় নাচায় কোনো পৰি থাকে তিনিদিন চাৰিদিন পৰি থাকে এনে আজি কিছুদিনৰ পৰা চাৰি পাঁচদিনৰ পৰা আমি দেখিবলৈ যিখিনি আমি ৰাতিপুৱা প্ৰাতঃ ভ্ৰমণত ওলাই আহোঁ আনন্দৰাম বৰুৱা সেতু যিখনক চানমাৰী ফ্লাইঅভাৰ বুলি কোৱা হয় তাৰ ওপৰত যথেষ্ট মাটি পৰি থাকে বোকা মাটি পৰি